নমস্কাৰ জয় জগন্নাথ আজিৰ ভিডিঅ'ৰে আমি শিকিবা কিপৰি আপোনাৰ কাৰেক্টৰ চাৰ্টিফিকেট বা পলিছ ভেৰিফিকেচন চাৰ্টিফিকেট আবেদন কৰি পাৰিব আপোনাৰ গভমেণ্ট চক্টৰপৰাই হ' বা প্ৰাইভেট চেক্টৰপৰাই যে কোন জাগে পলিছ ভেৰিফিকেচন চাৰ্টিফিকেট চব্মিট কৰিবক তেণু আপোনাৰ ইয়া পূৰ্ৱৰু আপোনাক দৰকাৰ সময় কামৰে আচিব আৰু আপোন যদি এয়া আবেদন কৰিবলৈ চেলে এই ভিডিঅ' পূৰা শেষ পৰ্যন্ত দেখন্তু আৰু সম্পূৰ্ণ সঠিক তথ্য এই ভিডিঅ'ৰে পাইপাৰিব আপোনাক অন্য় কোনো ভিডিঅ' দেখিব আৱশ্যকতা নাই ত' চলু কিপৰি আপোনাৰ আবেদন কৰোঁ আমি ফুল ভিডিঅ' দেখিবা পলিশ ভেফিকেসন সার্টিফিকেট বা ক্যারেক্টর সার্টিফিকেট আবেদন করা সিটিজে পোর্টাল আপনি ওপেন করা পড়বে তেম প্রথমে গুগুলো সিটিজে পোর্টাল সর্চ করত সচ কলাপরে এইভাবে গোটে ইন্টারফেস খোল যে প্রথম অপশন আসব সিটিজে লেখা হইত তা ক্লিক করে দিওত ক্লিক কলাপরে এইভাল গোটাই ইন্টারফেস খোল যদি আপনার প্রথম থরপায়ে আবেদন করছেন তাহলে প্রথমে আপনার রেজিস্টর পড়ব আগর যদি রেজিষ্টর করতে তাহলে আপনার লগ করে পেবে এঠাই আমি নোৱাৰ কথা কয় তুমি প্ৰথমে ৰেজিষ্টৰ উপেৰে ক্লিক কৰিব ৰেজিষ্টৰ উপেৰে ক্লিক কলাপেৰে এই ভাল গোটেই ইণ্টৰফেছ খুলি যিবেৰে আপোনাক বেছিক ডাটা ফিলপ কৰিব পাৰিব যা দ্বাৰা আপোনাৰ ৰেজিষ্টৰ হৈ যাব কণ সবা ৰখিবা এঠাই দেখন্ত প্ৰথম ফিলপ কৰিব পাৰিব আপোনাৰ ফাৰ্ষ্ট নেম তাৰপৰা মিডিল নেম তাৰপৰা লাষ্ট নেম তা আপোনাৰ এঠাই মোবাইল নম্বৰ ফিলপ কৰোঁ যোন মোবাইল নম্বৰ আপোনালোকৰ অ' টি পি আচিব তা সৈতে আপোনাৰ ইমেল আই ডি জেণ্ডৰ ডেট অফ বাৰ্থ দিয়ন্তু তাৰপৰা আপোনাক গোটেই লগ ইন আই ডি ক্ৰিট কৰিব পাৰিব লগ ইন আই ডি টিকে ষ্ট্ৰং কৰু এট দা ৰেট ৱান টু থ্ৰী এই ভৰি আপোনাৰ নিজ ইচ্ছাৰে গোটেই লগ ইন আই ডি তিয়াৰ কৰিব ষ্ট্ৰং পাছৱৰ্ড মানে আপোনাক তিয়াই কৰিব পাৰিব ফৰ এগাম্পলু এট দা ৰেট ৱান টু থ্ৰী তো সেইভাৱে আপোনাৰ নিজ নিজৰ গোটেই ষ্ট্ৰং পাছ আই ডি ক্ৰিট কৰোঁ তাৰপৰা চবমিট কৰি দিয়ন্তু সবমিট কৰিব পূৰ্বৰ নিশ্চিতভাৱে গোটেই ডায়েৰীৰে আই ডি পাছৱৰ্ড কোনো লেখি ৰখন্তু তাৰপৰা চব্মিট কৰি দিয়ন্তু সবমিট করে সার্লাপে আমি পুড়িথরে হোম পেজ কু যা এবং সেটার লগ ইন করা দেখুন আমি এটা বর্তমান এটার হোমপেজে পৌঁছিছি আপনার সেটার যে ইউজর নেম এবং পাসওয়ার্ড ক্রিয়েট করে তাকে এটার ফিলআপ করে দিবু ক্যাপচার দিয়ে লগ ইন উপরে ক্লিক করে দিব বর্তমান দেখুন গোটে নফেস খোলিয আপনার লগ ইন কলাপরে এইভাবে এক ইন্টরফেস খোলি যে আপনার এই ইন্টারফেস রু বহু সারা কাম করে পেও আপনাদের এটার শো করুব কিন্তু যেহেতু আমি কথা কৌচে ক্যারেক্টর সার্টিফিকেট রিকোয়েস্ট উপরে তো দেখুন এটা লেখা হয়েছে ক্যারেক্টর সার্টিফিকেট রিকোয়েস্ট তা উপরে ক্লিক করে দিব দেখুন ক্যারেক্টর সার্টিফিকেট আমি যে আবেদন করা তার ফর্মটি ওপেন চারিটি স্টেজ প্রথম হচ্ছে আপ্লিক্যান্ট ডিটেলস সেকেন্ড হচ্ছে এড্রেস তৃতীয় রয়েছে অফিডেভিট আতুর্থে রয়েছে ডকুমেন্ট তো আপনার চারিটি স্টেজ দিয়ে আপনার যাওয়া পড়ব তো প্রথম স্টেজ আমি দেখবা এপ্লিক্যেট ডিটেলস আপ্লিক্যেট উপরে যদি ক্লিক করি প্রথমে আপনার মগুছি দেখুন আপনার নেম আপনার ফার্স্ট নেম এটার ভালোভাবে ফিল অপ নেম লাস্ট নেম তাপরে রয়েছে দেখুন রিলেসন টাইপ অর্থাৎ আপনার সার্টিফিকেট যে রেসনশিপ্রে আসবে বাপা না বা মা না দেওয়া চাইবে আপনার এটি সিলেক্ট অপশন উপরে ক্লিক করি তাঁর দিবে ফর একজাম্পল এটার ফাদার দিলি তো ফাদার মুি এটা তাঁর সহ আপনার যে সম্পর্ক আছে ফাদার নেম অর্থাৎ আপনার বাপা না এটার ফিল অপ করে দিব তা তুমি রয়েছে দেখুন টাইপ তো সেখানে আমি যদি ক্লিক করা দেখুন এখানে আধার কার্ড অনি অধার অ ড্রাইভিং লাইসেন্স অপশন অপন আধার ক্ড কঠিন চুজ করে নিছি সময় আপনার দেখুন এখানে আধার ক্ড যে আপনার চুজ করলে তার আইডি নম্বর অর্থাৎ আধার ক্ড নম্বর মগুচি সেটার ভালোভাবে তাকে ফিল অপ করে দিওত ঠিক সেইপর আপনার যে ডাণ পার্শ্ব দেখবে

তাপরে রয়েছে ল্যাণ্ডলাইন নম্বর যার কিছু দেবার আবশ্যকতা না তোকে রয়েছে মোবাইল নম্বর মোবাইল নম্বরটি সেই নম্বর দেবে যা আপনার কামরে লাগুবে আবার বারম্বার ওটিপি যাও আপনার তা রিসিভ করে পুতবে সেইভাবে নম্বর দাখল এ লা প্রথম স্টেজ বা এপ্লিক্যান্ট ডিটেলস তাপরে আমি যা সেকেন্ড স্টেজ যে লেখা হয়েছে এড্রেস লেখা হয়েছে এড্রেসে আপনার কিছু করিবার সেমিটে আবশ্যকতা না বেসিক জিনিস হাউস নম্বর স্ট্রিট নেম আপোন ভিলেজ আপোন এই চব জিনি লোকাল জিনি অঁ আপোনাক তাক খুব সহজৰ সৈতে ফিলপ কৰি পাৰিব তা তলক ৰখি চেম ফৰ পাৰমানেণ্ট আপোনাক যদি টেম্পৰাৰী অৰ্থাৎ কৰেণ্ট আড্ৰেছ আমাৰ আড্ৰেছ যদি সান নিশ্চিতভাৱে এঠা এছ কৰি দিয়ক লেখাবু পাৰিব নাই তাৰ অদৰ সাইডে মানে ৰিফ্লেক্ট হ'ব বিচেষ কৰি এঠা যদি কনফিউজ হুই যে আপোনাৰ দেখোন লাভ পূৰা লাষ্ট লেখা যায় ডুৰেচন অফ ষ্টে অৰ্থাৎ আপোনাৰ কেতিয়ে দিন ধৰি সেই গাঁৱৰে বসবাস কৰোঁ বিশেষ করে আপনার মানে যাবে জন্ম হলে সেই গাঁরে আপনার যে রেডেন্স কাড় সেই রেসডেন্সে আপনার জন্ম হওয়ার পাত বর্ষ মাছ অ ফিল অপ করে দিওত আজ পিন কোড দিকে সবমিট করে দি তা আমি যা এর থার্ড স্টেজ বা এফিডেভিট কু এফিডেভিট রে সেমি কিছু বেশি জিনিস না বেসিক জিনিস অচারুচি যে আপনার বিরোধের কোণে ক্রিমিনাল রেকর্ড অ

এঠাৰে দেখুক এঠাই তিনিটি ডকুমেণ্ট আপলোড কৰিব পাৰিব প্ৰথম ডকুমেণ্ট হ'ব এড্ৰেছ প্ৰুফৰ দ্বিতীয় হ'ব আইডেণ্ট্ৰুফৰ তৃতীয় হ'ব ফটোগ্ৰাফ আনেখন্তু আপোনাৰ যেকুমেণ্ট গুড়ি কৰবে শে কে ভিতৰত কৰবে শহে কেবি যদি অধিকা নেকি ত'লে আপোনাক তাহৰ্ট কৰিবঠাৰে যোন প্ৰথম বক্স টি অঁ আৰু লেখা হৈছিল আপলোড এড্ৰেছ প্ৰুফ এড্ৰেছ প্ৰুফৰ সবুঠু বেষ্ট ডকুমেণ্ট হ'ব আপোনালোকৰ ৰেচেণ্ট চাৰ্টিকেট যদি আপোনাৰ পাখে ৰেচেণ্ট চাৰ্টফিকেট কাঢ়িছিল আৰু ৰচেণ্ট কাঢ়ি ত' এই আপলোড কৰি দিয়ক চকেণ্ডে সেইবিলাক লেখা হেৰি দেখাটো আপ্লোড আইডেণ্টি প্ৰুফ আইডেণ্ট্ৰুফ্ৰ আপোনাৰ নিজৰ আধাৰ কাৰ্ডটো আপলোড কৰি পাৰিব আৰু তৃতীয়ৰে আপোনালোক নিজৰ ৰীেণ্ট পাছপোৰ্ট সাইজ ফটোক আপলোড কৰি দিয়া আৰু মনে ৰখিব এই ডকুমেণ্ট গুড়িক শহে কে বি ভিতৰত শহে কেবি ওপৰক হলে ইয়াৰ চাপ'ৰ্ট কৰিব তো এতিয়া হিচাপ আপোনাক আবেদন প্ৰক্ৰিয়া আৰু বিশেষ কৰি এতিকি পৰে আপোনাৰ যি ডাণ চাইড দেখোন চবিট অপচন অঁ চবিট উপে ক্লিক কৰি দিয়ন্তু চব্মিটেৰে ক্লিক কলাপেৰে আপোনাক পচাছ টকা চালন বাবদক পে' কৰিব পাৰিব যদি আপোনালোক ফোন পে' অঁ গুগল পে' অতি সহজৰ সৈতে আপোনাৰ পেমেণ্ট কৰি পাৰিব আৰু আবেদন কৰাৰ আপোনাক